চেপ্টাৰ টেনৰ 10.2 এক্সাৰচাইজটো আজি চোৱা যাওক। কুৱেশ্যন ওৱানত দিয়া আছে অধুলিখিত ভেক্টৰবোৰৰ মান উলিওৱা। ভেক্টৰবিলাক দিয়া আছে আৰু সেইবিলাকৰ মান নিৰ্ণয় কৰিব কৈছে। যিকোনো এটা ভেক্টৰ আৰ ইকুৱেল এক্স আই কেপ প্লাছ ৱাই জে কেপ প্লাছ জেড কে কেপ, এই ভেক্টৰটো যেতিয়া আমাক মান উলিয়াবলৈ কোৱা হয় তেতিয়া আৰ মোড ইকুৱেল ৰুট অভাৰ এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ প্লাছ জেড স্কুৱাৰ আমি এনেধৰণে নিৰ্ণয় কৰিম, য'ত এক্স ৱাই জেড হ'ল এই ভেক্টৰটোৰ স্কেলাৰ কম্পনেণ্ট, স্কেলাৰ উপাংশ। গতিকে ৰুট অভাৰ ৰুটৰ ভিতৰত আমি সেই স্কেলাৰ কম্পনেণ্টবিলাক স্কুৱেৰ কৰি যোগ কৰোঁ। 10.2ৰ কুৱেশ্যন ওৱানটোৰ এ দিয়া আছে, এ ভেক্টৰ দিয়া আছে আই কেপ প্লাছ জে কেপ প্লাছ কে কেপ, ইয়াৰ মান উলিয়াবলৈ কৈছে। চ' মডুলাছ অফ এ ইকুৱেল, গতিকে ইয়াৰ স্কেলাৰ কম্পনেণ্টবিলাক কি কি, ওৱান স্কুৱাৰ প্লাছ ওৱান স্কুৱাৰ প্লাছ ওৱান স্কুৱাৰ, চ' ওৱান প্লাছ ওৱান প্লাছ ওৱান ৰুট অভাৰ থ্ৰী। স্কেলাৰ কম্পনেণ্টবিলাক হৈছে ওৱান ওৱান ওৱান, আৰু সেইখিনি আমি ৰুটৰ ভিতৰত স্কুৱেৰ কৰি পেলাই যোগ কৰিছোঁ। আন এটা ভেক্টৰ বি দিয়া আছে, টুৱাইচ আই কেপ মাইনাছ ছেভেন জে কেপ মাইনাছ থ্ৰী কে কেপ, ইয়াৰ যদি আমি মুড লওঁ ৰুট অভাৰ টু স্কুৱাৰ প্লাছ মাইনাছ ছেভেন প্লাছ মাইনাছ থ্ৰী স্কুৱাৰ 49 প্লাছ 9 ইয়াত আমি পামগৈ 62। আন এটা ভেক্টৰ চি দিয়া আছে, ওৱান বাই ৰুট থ্ৰী আই কেপ ওৱান বাই ৰুট থ্ৰী জে কেপ প্লাছ ওৱান বাই ৰুট থ্ৰী কে কেপ, ইয়াৰ আমি মান নিৰ্ণয় কৰিলে হ'ব ৰুট অভাৰ ওৱান বাই ৰুট থ্ৰী স্কুৱাৰ ৰুট অভাৰ ওৱান বাই ৰুট থ্ৰী স্কুৱাৰ ওৱান বাই ৰুট থ্ৰী স্কুৱাৰ প্লাছ ওৱান বাই ৰুট থ্ৰী স্কুৱাৰ। চ' ওৱান বাই থ্ৰী প্লাছ ওৱান বাই থ্ৰী প্লাছ ওৱান বাই থ্ৰী, যিহেতু ৰুট আছিলে স্কুৱাৰ কৰিলোঁ থ্ৰী হ'লগৈ, চ' ৰুট অভাৰ ওপৰত যদি আমি এইকেইটা যোগ কৰোঁ হ'বগৈ থ্ৰী, চ' থ্ৰী বাই থ্ৰী ওৱান, তাৰমানে ইয়াৰ এনচাৰটো হ'ব ওৱান, মানটো হ'ব ওৱান। কুৱেশ্যন টু লৈ আহিছোঁ, একে মান বিশিষ্ট দুটা পৃথক ভেক্টৰ লিখা, মানটো একে হ'ব লাগিব কিন্তু ভেক্টৰকেইটা পৃথক। এতিয়া ভেক্টৰ বুলি ক'লে তাত মান আৰু দিশৰ কথা আহে, মান যেতিয়া একে হ'ব লাগিব তেতিয়াহ'লে তাত যিটো পৃথক ভেক্টৰ বেলেগ কি হ'ব লাগিব, ডেফিনেটলি ডাইৰেকশ্যনটো বেলেগ হ'ব লাগিব। চ' প্ৰথমে আমি এটা ভেক্টৰ লওঁ, ইকুৱেল টুৱাইচ আই কেপ প্লাছ থ্ৰী জে কেপ প্লাছ ফাইভ কে কেপ, এইটো এটা ভেক্টৰ। এতিয়া কুৱেশ্যনটোত কৈ হৈছে যে মান একে হ'ব লাগিব, আৰু এটা ভেক্টৰ আমি ল'ম বি ভেক্টৰ, এতিয়া এই দুইটা ভেক্টৰৰ মানটো একে হ'ব লাগিব। এতিয়া মান একে হ'বলৈ যাওঁতে আমি মান কেনেকৈ নিৰ্ণয় কৰিছিলোঁ, যে ৰুট অভাৰ টু স্কুৱাৰ প্লাছ থ্ৰী স্কুৱাৰ প্লাছ ফাইভ স্কুৱাৰ, মানবিলাক এনেধৰণে নিৰ্ণয় কৰা হয়। গতিকে এই ভেক্টৰটোত যিখিনি স্কেলাৰ উপাংশ আছে এই ভেক্টৰটোতো সেইখিনি স্কেলাৰ উপাংশই থাকিব লাগিব, মানে সেইকেইটা মানেই থাকিব লাগিব টু থ্ৰী ফাইভ। যদি স্কেলাৰ কম্পনেণ্টকেইটা বেলেগ হৈ যায় তেতিয়াহ'লেতো মানটো বেলেগ হৈ যাব, কিন্তু কুৱেশ্যনটোত যিহেতু কৈছে পৃথক ভেক্টৰ গতিকে আমি সেইকাৰণে লিখিম থ্ৰী আই কেপ প্লাছ টু জে কেপ প্লাছ ফাইভ কে কেপ। এতিয়া ইয়াৰ যদি আমি মেগনিটিউড উলিয়াওঁ তেতিয়া হ'ব ৰুট অভাৰ থ্ৰী স্কুৱাৰ প্লাছ টু স্কুৱাৰ প্লাছ ফাইভ স্কুৱাৰ। এতিয়া ইয়াত চাওক টু থ্ৰী ফাইভ আছে, ইয়াতো টু থ্ৰী ফাইভ, গতিকে মান দুইটা মান একে হ'ব কিন্তু ডাইৰেকশ্যন দুটা একে নহয় এই ভেক্টৰ দুটাৰ।
গতিকে কুৱেশ্যনটোত সেইটোৱে কোৱা হৈছিলে যে একে মান বিশিষ্ট কিন্তু দুটা পৃথক ভেক্টৰ, গতিকে এই ভেক্টৰ দুটা মান একে কিন্তু দিশটো বেলেগ। কুৱেশ্যন থ্ৰীলৈ আগবাঢ়িছোঁ। কুৱেশ্যন থ্ৰীত কোৱা হৈছে একে দিশ বিশিষ্ট দুটা পৃথক ভেক্টৰ, গতিকে ইয়াত দিশটো একে হ'ব লাগে। আৰু ভেক্টৰ বুলি ক'লে যিহেতু ই মান আৰু দিশৰ ওপৰত নিৰ্ভৰ কৰে, গতিকে দিশ যদি একে হয় পৃথক ভেক্টৰ হ'বৰ কাৰণে তাৰ মানটো বেলেগ হ'ব লাগিব। প্ৰথমে এটা ভেক্টৰ লৈছোঁ আমি এ। এতিয়া ইয়াত যিহেতু কুৱেশ্যনটোত কৈছে যে দিশটো একে হ'ব লাগিব, কিন্তু ভেক্টৰটোৰ দৈৰ্ঘ্যটো একে হ'ব নোৱাৰিব বা মাপটো একে হ'ব নোৱাৰিব, গতিকে এ ভেক্টৰৰ দুগুণ আমি এটা ভেক্টৰ ল'লোঁ, সেইটো হৈছে বি। এ আৰু বিৰ সম্পৰ্কটো এনেধৰণৰ যে বি ভেক্টৰটো এৰ দুগুণ, মানে এৰ যিটো দিশ তাৰ দুগুণ দৈৰ্ঘ্যত এই বি ভেক্টৰটো লোৱা হৈছে। এতিয়া ডাইৰেকশ্যন চাওক, ডাইৰেকশ্যনটো একেই, দুইটাৰে ডাইৰেকশ্যন একেই, দিশ একেই, কিন্তু মান দুটা একে নহয়। এইটো মই বুজিবৰ কাৰণে দেখুৱালোঁ, ভেক্টৰটো লৈছোঁ কে প্লাছ জে কে প্লাছ কে কে। এতিয়া এই ভেক্টৰৰ দুগুণ আমি এটা ভেক্টৰ ল'ম, বা দুগুণৰ ঠাইত আপোনালোকে তিনিগুণ পাঁচগুণ যি লয়। এতিয়া এই দুইটা ভেক্টৰৰ দিশ একে কিন্তু মান দুটা সমান নহয়। কুৱেশ্যন ফ'ৰলৈ আগবাঢ়িছোঁ। দুটা ভেক্টৰ দিয়া আছে আৰু কোৱা হৈছে যে ভেক্টৰ দুটা সমান, এক্স আৰু ৱাইৰ মান উলিওৱা। এতিয়া সমান ভেক্টৰৰ ক্ষেত্ৰত অনুৰূপ উপাংশবিলাক সমান হয়। কুৱেশ্যনটো দিয়া আছে টুৱাইচ আই কেপ প্লাছ থ্ৰী জে, আৰু এটা ভেক্টৰ দিয়া আছে এক্স আই কেপ প্লাছ ৱাই জে কেপ। এই দুইটা ভেক্টৰ সমান বুলি কৈছে। ইতিমধ্যে উল্লেখ কৰিছোঁ যে সমান ভেক্টৰৰ অনুৰূপ উপাংশবিলাক সমান হয়। ইয়াত আই কেপৰ লগত টু আছে, ইয়াত আই কেপৰ লগত আছে এক্স, চ' এক্স ইকুৱেল টু, আৰু ইফালে হ'ব ৱাই ইকুৱেল থ্ৰী। কুৱেশ্যনটোত এক্স আৰু ৱাইৰ মান উলিয়াব কৈছিলে, গতিকে মান উলিওৱা হ'ল। পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। এটা ভেক্টৰৰ আদিবিন্দু প্ৰান্তবিন্দু দিয়া আছে, ভেক্টৰটোৰ স্কেলাৰ আৰু ভেক্টৰ উপাংশ উলিওৱা। এতিয়া বিন্দুহে দিয়া আছে, ভেক্টৰটো দিয়া থাকিলেতো একো সমস্যাই নাছিলে স্কেলাৰ আৰু ভেক্টৰ উপাংশ উলিয়াবলৈ। এতিয়া বিন্দু দিয়া আছে, এতিয়া বিন্দুৰ পৰা প্ৰথমে আমি ভেক্টৰটো নিৰ্ণয় কৰি ল'ব লাগিব। দুটা বিন্দু দিয়া আছে, সেই বিন্দু দুটা সংযোগী ভেক্টৰটো প্ৰথমে আমি নিৰ্ণয় কৰি ল'ব লাগিব, তাৰপাছত সেই ভেক্টৰটোৰ স্কেলাৰ আৰু ভেক্টৰ উপাংশখিনি আমি উলিয়াম। এতিয়া বিন্দুকেইটা আমি ধৰি লৈছোঁ, আদি বিন্দুটো আমি এৰে সূচাইছোঁ আৰু প্ৰান্ত বিন্দুটো বিৰে সূচাইছোঁ। এতিয়া প্ৰথমে যিহেতু আমি ভেক্টৰটো নিৰ্ণয় কৰিব লাগিব, ইয়াত যিহেতু এ আদি বিন্দু, বি প্ৰান্ত বিন্দু, গতিকে এতিয়া এ বি বিন্দু সংযোগী, এ আৰু বি বিন্দু সংযোগী ভেক্টৰটো হ'ব মাইনাছ ফাইভ মাইনাছ টু। ইয়াত এইটো এক্স, এক্সৰ মান খুজাইছে, আৰু ইয়াত টুটোৱে এক্সৰ মান খুজাইছে আই কেপ প্লাছ ছেভেন মাইনাছ ওৱান জে কেপ। ছেভেনটো হৈছে বিৰ বিন্দুটোৰ ৱাইৰ মান, ওৱানটো হৈছে এই পইণ্টটোৰ ৱাই মান। আপোনালোকে স্থানাংক জ্যামিতিত দুটা বিন্দু দিয়া থাকিলে সেই বিন্দু দুটাৰ মাজত দূৰত্ব নিৰ্ণয় কৰা ফৰ্মুলা পাইছিলে। এতিয়া আই কেপ ইয়াত জে কেপ আহিছে যিহেতু আমি ভেক্টৰটো নিৰ্ণয় কৰিবলৈ গৈ আছোঁ, চ' আই কেপটো আহিছে যিহেতু এইটোৱে এক্স অংশ সূচাইছে, এক্সৰ মানটো সূচাইছে, আৰু ইয়াত আমি ৱাই মানটো ডিফাৰেঞ্চ কৰিছোঁ, ইয়াত এক্সৰ মানটো আমি ডিফাৰেঞ্চ কৰিছোঁ, চ' ইনটু আই কেপ প্লাছ ইয়াত আমি ৱাইৰ মানটো ডিফাৰেঞ্চ কৰিছোঁ মাইনাছ কৰিছোঁ, চ' ইয়াত আহিলে জে কেপ, চ' ইয়াত হ'বগৈ মাইনাছ ছেভেন আই কেপ প্লাছ ছিক্স জে কেপ। চ' এইটো হৈছে ভেক্টৰটো, কিন্তু আমাক কুৱেশ্যনটোত কৈছে যে ভেক্টৰটোৰ উপাংশ উলিওৱা।
এতিয়া উপাংশ বুলি কওঁতে স্কেলাৰ আৰু ভেক্টৰ উপাংশ। এতিয়া স্কেলাৰ উপাংশ কোনকেইটা হ'ব? মাইনাছ ছেভেন এন ছিক্স, এই দুটা হ'ব এ বি ভেক্টৰটোৰ স্কেলাৰ উপাংশ, মাইনাছ ছেভেন এন ছিক্স স্কেলাৰ। আৰু ভেক্টৰ উপাংশ কোনকেইটা হ'ব? আই কেপ এন জে কেপ, এইকেইটা হ'ব ভেক্টৰ উপাংশ, ভেক্টৰ কম্পনেণ্ট। আৰু এই কুৱেশ্যনটো আপোনালোকে ট্ৰেংগুল মেথড ইউজ কৰি পেলাইও কৰিব পাৰে, ত্ৰিভুজ পদ্ধতি। ত্ৰিভুজ পদ্ধতি কৰিলে এনেকুৱা হ'ব, প্ৰথমতে বিন্দুকেইটা আমি বহুৱাব লাগিব, এইটো এ বিন্দু আৰু বি বিন্দুটো দিয়া আছে মাইনাছ ফাইভ ছেভেন, চ' মাইনাছ ফাইভত আছে। আৰু ওপৰত গৈছে ছেভেন, মই জাষ্ট বুজাবৰ কাৰণেহে মই ইমান জোখ লৈ পেলাই কৰা নাই। এইটো হৈছে বি বিন্দু। গতিকে এইটো হৈছে এ বি ভেক্টৰ, দুটা বিন্দু সংযোগ কৰা হ'ল। এতিয়া এই অৰিজিনৰ পৰা যদি পজিশ্যন ভেক্টৰবিলাক লয় অ' এ, আৰু ইয়াৰ পজিশ্যন ভেক্টৰটো কিমান হ'ব বি বিন্দুটোৰ অ' বি। এতিয়া অ' এ কিমান হ'ব? টুৱাইছ আই প্লাছ জে, টুৱাইছ আই কেপ প্লাছ জে কেপ। আৰু অ' বি কিমান হ'ব? মাইনাছ ফাইভ আই কেপ প্লাছ ছেভেন জে কেপ। এতিয়া আমাক লাগে এ বি ভেক্টৰ। এ বি ভেক্টৰ পাবৰ কাৰণে অ' বি ভেক্টৰ মাইনাছ অ' এ ভেক্টৰ কৰিব লাগিব। মাইনাছ, গতিকে এইটো যদি মাইনাছ কৰে চ' এনচাৰ দুইটা একে পাব, গতিকে এনেধৰণে আপোনালোকে কৰিব পাৰিব। ফাইনেল যিটো পজিশ্যন ভেক্টৰ, তাৰ পৰা ইনিচিয়েল পজিশ্যন ভেক্টৰটো মাইনাছ কৰি দিব লাগিব, তেতিয়া আপোনালোকে এ বি পাব।